Hello everyone, welcome to krishnaChura YouTube channel. এই simple gohona কেইডাল মই কি ধৰণে বনালো তাকে আজি লৈ আহিছো তো বলক ভিডিওটো আৰম্ভ কৰো। এই কেইডাল বনাবলৈ আমাক লাগিব এটা molded clay, যিকোনো ধৰণৰ পাউডাৰ, যিকোনো ধৰণৰ আঠা, কালাৰ লৈছো মই ৰেড, গোল্ডেন আৰু গ্ৰীন কালাৰ, তাৰ শেল এডাল লাগিব, নাইলনৰ ৰছী, গোল্ডেন কালাৰৰ বিডছ, ৰেড আৰু গ্ৰীন কালাৰৰ সৰু সৰু বিডছ। এতিয়া এখন ৱেক্স ষ্ট্ৰিপ লৈছো, ইয়াতে কলম এটাৰে মই গহনাডালৰ ডিজাইনটো আঁকি ল'ম। অসমীয়া গহনা বনাবলৈ মই প্ৰথমবাৰ ৱেক্স ষ্ট্ৰিপ ব্যৱহাৰ কৰিছো। আগতে কেতিয়াও কৰি পোৱা নাই আৰু এতিয়া নতুনকেহে লৈছো ৱেক্স ষ্ট্ৰিপখিনি, সেইকাৰণে ব্যৱহাৰ কৰি চাওঁ। যদি ভাল হয় তেনেহ'লে নেক্সট ৱেক্স ষ্ট্ৰিপতে বনাম, নহ'লে কাগজ কাটি বনাব লাগিব। গহনাডালৰ ডিজাইনটো আঁকি লোৱাৰ পিছত কেঁচিৰে ধুনীয়াকৈ কাটি লৈছো আৰু সৰু সৰু ডিটেইলছবোৰো লাহে লাহেকৈ কাটি ল'লো। এতিয়া আমাক লাগিব মোল্ডেড ক্লে। মোল্ডেড ক্লে দুটা পাৰ্টত আহে, এটা হ'ল ক্লে আৰু আনটো হ'ল হাৰ্ডনাৰ। দুইটা সমান কোৱান্টিটিত লৈ মিক্স কৰিব লাগে লাহে লাহে 2-3 মিনিটমান ভালদৰে মিক্স কৰাৰ পিছত যেতিয়া মিক্স হ'ব এইখিনি আমি ব্যৱহাৰ কৰিব পাৰিম। ক্লেখিনি ভালদৰে মিক্স হোৱাৰ পিছত দুটা পাৰ্ট কৰি লৈছো আৰু হাতেৰে অকণমান বেলি লৈছো। আগতে মই কলমেৰে বেলি লওঁ, কিন্তু এতিয়া সৰু যিহেতু সেইকাৰণে হাতেৰে বেলি লৈছো আৰু ডিজাইনটো ইয়াৰ ওপৰত লগাই পিনি এক্সট্ৰা ক্লেখিনি আঁতৰাবলৈ কাটাৰ, ব্লেড, কটাৰী যিকোনো ধৰণৰ বস্তুৰে এই এক্সট্ৰা ক্লেখিনি আঁতৰাই দিম আৰু যিখিনি চুকটোহত কাটিবলৈ থাকিব সেইখিনি ব্লেড এখনেৰে সৈতে এৰুৱাই দিব পাৰিম। বহুতেই সোধে এডাল গহনাৰ কাৰণে এটা পেকেটৰ প্ৰয়োজন হয়নে, কিন্তু তেনেকুৱা নহয়। আপোনাৰ গহনাডাল যিমান ডাঙৰ হয় সিমানটো জোখেৰে ক্লেখিনি মিক্স কৰিলেই হৈ গ'ল। ডাঙৰ জাপি, ডাঙৰ জোনবিৰি যদি বনাবলগীয়া থাকে তেতিয়া হয়তো এটা পেকেট খৰচ হ'ব পাৰে, কিন্তু এই গহনাডাল যিহেতু সৰু, এইডাল বনাওঁতে মোৰ আধা পেকেটো খৰচ হোৱা নাই। প্ৰথমতে যে কৈছিলোঁ ৱেক্স ষ্ট্ৰিপ মই প্ৰথম ব্যৱহাৰ কৰিছোঁ বুলি, কিন্তু ভাল নহয়, পটককৈ এৰি গুচি যায়। যিমানবাৰ ডিজাইনটো দিবলৈ চাইছোঁ সিমানবাৰেই এৰি গুচি গৈছে, সেইকাৰণে মই এই কাগজ খিলাই লৈছোঁ। আগতেও মই কাগজৰ দ্বাৰাই বনাওঁ, এতিয়াও কাগজৰ দ্বাৰাই বনাইছোঁ আৰু আগৰ ডিজাইনটোতকৈ অকণমান ডাঙৰকৈ লৈছোঁ। সেইটো বনাই হোৱাৰ পিছত অকণমান সৰু লগাৰ বাবে ইয়াতকৈ অকণমান ডাঙৰ কৰিছোঁ। কাগজডোখৰত ডিজাইনটো আঁকি লৈছোঁ, এতিয়া এইডাল কাটি ল'ম। আগৰ প্ৰচেছবোৰকে আকৌ ৰিপিট কৰিম কাগজখনৰ ওপৰত। মাত্ৰ এক্সপেৰিমেণ্টৰ বাবেহে মই ৱেক্স ষ্ট্ৰিপৰ ওপৰত বনাই চাইছিলোঁ। যদিহে ৱেক্স ষ্ট্ৰিপৰ ওপৰত ভাল হয় তেনেহ'লে ভাবিছিলোঁ এইখিনিৰ ওপৰতে বনাম, কাৰণ মই অৰ্ডাৰ দিছিলোঁ ৱেক্স ষ্ট্ৰিপ আৰু যথেষ্টখিনি আহিছিলে। মই বেলেগ গহনাবোৰ বনাম বুলি আৰু ভাবিছিলোঁ যদি অসমীয়া গহনা বনাব পাৰোঁ এইখিনিৰ ওপৰতে বনাম, কিন্তু আঠাটো বৰ বেছি ভালদৰে নালাগে। সহজে ৱেক্স ষ্ট্ৰিপডোখৰ এৰি গুচি যায়, সেইকাৰণে সেইখিনি ব্যৱহাৰ কৰাটো ভাল নহ'ব। যদি শুকোৱাৰ আগতেই ৱেক্স ষ্ট্ৰিপডোখৰ আঁতৰি গুচি যায় ডিজাইনটো দিবলৈ অকণমান কষ্ট হ'ব। সেইকাৰণে মই ভাবিছোঁ কাগজেই বেষ্ট। ডাঠ কাগজ এডোখৰ লৈছোঁ আৰু ইয়াৰ ওপৰতে বনাম দুইটা ডিজাইন। এতিয়া তাঁৰৰ পৰা ঘৰতে বনোৱা আইপিন গহনাডালত লগাই দিছোঁ। ইয়াৰ ওপৰত আৰু এডোখৰ ক্লে লগাই দিম যাতে আইপিনটো শুকোৱাৰ পিছত বাহিৰলৈ ওলাই নাহে। ঘৰতে আইপিন বনাব নাজানে যদি এটা ভিডিঅ' মোৰ দিয়া আছে ইউটিউবত, লং ভিডিঅ', তাতে চাব পাৰিব আৰু ঘৰতে বনাই ল'ব পাৰিব। আইপিনটো লগোৱাৰ পিছতো যোনখিনি এক্সট্ৰা ক্লে থাকে সেইখিনি আকৌ আঁতৰাই ল'বলগীয়া হৈছে। এই এক্সট্ৰা ক্লেখিনি আমি সৰু সৰু ডিজাইনবোৰ দিবলৈ ব্যৱহাৰ কৰিব পাৰিম। প্ৰথমটো হ'ল, দ্বিতীয়টো এনেধৰণে বনাই লৈ পিনি অলপ সময় শুকাবলৈ দিলোঁ 2 ঘণ্টামান। ডিজাইনটো যেনেকৈ দিম সেইটো ষ্টাইলত অকণমান ফেভিকল লগাই লৈছোঁ আৰু ক্লে দীঘলীয়া দীঘলীয়াকৈ ৰছীৰ নিচিনাকৈ উলিয়াই লৈ পিনি ইয়াৰ ওপৰত লগাই যাম। এই ধৰণে ক্লে লগোৱা প্ৰচেছটো যদি অকণমান টান পায় তেনেহ'লে হাইলাইটাৰ নহ'লে আউটলাইনাৰো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে।
এটাত 25 টকামানকৈ লয়, কিন্তু সেইখিনি লগাওঁতে মোৰ হাতখন বহুত কঁপে, সেইকাৰণে লাগিলে মোৰ অকণমান কষ্টই হওক মই এই ধৰণে বনাবলৈ ট্ৰাই কৰোঁ। এই প্ৰচেছটো বহুত বেছি টান নহয়, অকণমান টাইম কনজিউমিং হয় আৰু এইখিনি ক্লেখিনি ধুনীয়াকৈ ৰছীৰ নিচিনাকৈ উলিয়াই আঠাটো লগাই পিনি ইয়াত লগাই দিলেই হৈ গ'ল। মাজৰ খালী ঠাইখিনি পূৰ কৰিবলৈ মই অকণমান আঠা লগাই পিনি ঘূৰণীয়া শ্বেপত ক্লে কাটি লৈ পিনি ইয়াত লগাই দিছোঁ। 2টা লগালেই হ'ব অকল, বাকী ইটোতো এই ধৰণে মাজত লগাম আৰু ছাইডৰখিনি একেটা প্ৰচেছেই হয়, সেইকাৰণে মই বাৰে বাৰে দেখাই থকা নাই। এযোৰ ফুলিও বনাওঁ বুলি ভাবিছোঁ, 2যোৰৰ লগতে পিন্ধিব পাৰিম, সেইকাৰণে এই সৰু সৰু 2টাও বনাই লৈছোঁ। সেই 2টা এযোৰ ফুলি হ'ব আৰু এইখিনি ভালদৰে শুকাবলৈ দিলোঁ। এইখিনি শুকাবলৈ 1 ঘণ্টামান সময়ৰ প্ৰয়োজন। আৰু মই আগতে বনাই থোৱা এই মণিডাল আছিলে, মই আগতেই চিলাই থৈছিলোঁ, একো লকেট নাছিলে, সেইকাৰণে খালীকৈ থৈ দিছিলোঁ। এতিয়া ভাবিছোঁ ছাইডৰ যোনটো ডাঙৰ লকেট সেইটোত মই ৰেড আৰু গ্ৰীণ কালাৰৰ ডিজাইনটো দিম। প্ৰথমতে ৰেড কালাৰটো কৰি লওঁ, বাকী ইডালো মই ৰেড কালাৰৰে বনাম আৰু ফুলিকেইযোৰো মই ৰেড কালাৰৰ বনাম, মাত্ৰ এই ডাঙৰ লকেটটোত অকণমান গ্ৰীণ কালাৰ দিম। লকেটটোৰ প্ৰথম খাপটো ৰেড কালাৰ কৰিছোঁ আৰু এটা ঘৰ এৰি পিছৰ খাপটো ৰেড কালাৰ কৰিছোঁ। 2টা ছাইডতে কৰি ল'ম আৰু মাজৰটো আৰু একেবাৰে লাষ্টৰ জোঙাটো সেইডোখৰত গ্ৰীণ কালাৰ কৰিম, সেইকাৰণে এইটো অকণমান খালী কৰি থৈ যাম অলপ সময়ৰ বাবে আৰু বাকী লকেটকেইটাতো মই একেধৰণেৰে ৰেড কালাৰটো কৰি ল'ম। মোৰ ওচৰত গ্ৰীণ কালাৰৰ কেইবাটাও ছেট আছিলে, কিন্তু মোৰ এইটো গ্ৰীণ বহুত প্ৰিয়, সেইকাৰণে মই এইটো গ্ৰীণহে কৰিম। অকল এটা লকেটত সেইখিনি কৰি লৈ আধা ঘণ্টা 1 ঘণ্টামান ভালদৰে শুকাবলৈ ৰাখি দিম। মাজৰ পৰ্চনটোত কালাৰ কৰিবলৈ পাহৰিছিলোঁৱেই, ব্ৰাছে কৰিলে অকণমান ডাঙৰ হৈ যায়, সেইকাৰণে কাঠ পেঞ্চিল এডালেৰে এই কালাৰখিনি কৰিবলৈ লৈছোঁ। কাঠ পেঞ্চিলডাল ৰেড কালাৰটো ডিপ কৰি এই ঘূৰণীয়া পৰ্চনটোত লগাই দিলেই হৈ গ'ল, বাকী একো কৰিব নালাগে। এতিয়া অলপ সময় শুকাবলৈ দিম। এইখিনি ভালদৰে শুকোৱাৰ পিছত এতিয়া মই গল্ডেন কালাৰ কৰিম, ফেব্ৰিক্ৰিলৰ পাৰ্ল গল্ডেন কালাৰটো। যোনখিনি হোৱাইট হৈ আছে সেইখিনিত মই পটাপট গল্ডেন কালাৰ কৰি ল'ম। কালাৰখিনি কৰাৰ পিছত অলপ সময় শুকাবলৈ কাৰণে ৰাখি দিম। তেতিয়ালৈকে মই ৰেড কালাৰৰ মণিখিনি চিলাই লওঁ। এডাল টাৰ্চেলত 5ডাল মানকৈ নাইলনৰ ৰছী গাঁঠি দি লৈছোঁ আৰু লৈছোঁ ৰেড কালাৰৰ বিটছখিনি। এইখিনি নাইলনৰ ৰছীডালত গুঠিম কমেও 20টা মানকৈ আৰু লৈছোঁ কেইটামান গল্ডেন মণি। প্ৰথমতে গল্ডেন মণি 4টাকৈ 5ডাল নাইলন ৰছীৰ মাজেৰে একেবাৰতে ভৰাই ল'ম আৰু পিছত এডালকৈ নাইলনৰ ৰছীত কমেও 20টা মানকৈ ৰেড কালাৰৰ বিটছ প্ৰতিডালতে ভৰাই ল'ম। আকৌ 4টাকৈ গল্ডেন মণি ভৰাম, তাৰপিছত আকৌ 20-25টাকৈ একেটা প্ৰচেছকে ৰিপিট কৰি থাকিম। এই ধৰণে মণিখিনি গুঠি গৈ থাকিলে এনেকুৱা এডাল মণি পামগৈ আৰু এইডালত এতিয়া মই লকেটকেইটা লগাই দিম। গ্ৰীণ আৰু ৰেড কালাৰৰ ডাঙৰ মণিটো প্ৰথমতে লগাইছোঁ, আগতে বনাই থোৱা গ্ৰীণ আৰু ৰেড কালাৰৰ মণিডালত। ইয়াতে জামৰিংছ এটা লাগি আছিলে, মাত্ৰ মই সেইটো বহল কৰি পিনি লকেটটোত লগাই আকৌ আঙুলিৰে চেপা মাৰি টান কৰি দিলোঁ আৰু সেই মণিডাল ৰেডি হৈ গ'ল। এতিয়া ৰঙা লকেটটোত ৰঙা মণিডাল ঘৰতে বনোৱা তাঁৰৰ জামৰিংছ এটাত লগাই দিম আৰু হাতেৰে চেপা মাৰি দিম। এইডালো আমাৰ ৰেডি হৈ গ'ল। ইয়েৰিংযোৰৰ বেক চাইডত B7000 গ্লু অকণমান লগাই পিনি ইয়েৰিং ষ্টাডকেইটা ইয়াত
আঠা লগাই দিম আৰু অলপ সময়ৰ বাবে শুকাবলৈ দিম। তাৰপিছত আমাৰ সম্পূৰ্ণ গহনাযোৰ ৰেডি হৈ যাব। গহনাকেইডাল দেখিবলৈ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু আপোনালোকে বনাব পাৰিব নাই, তেনেকৈ বনাই দেখুৱাব পাৰিছোঁ নাই তাকো জনাব। আজিলৈ আহিছোঁ, বাই বাই।